দুরন্ত হিমা এই বিশেষ অনুষ্ঠানৰ হৈতে ষ্টুডিঅত মহিমাশ্রী দৌড়ৰ ট্ৰেকত ইটোৰ পিছত হিটো স্বর্ণ পদক ঢিং এক্সপ্ৰেছ হিমা দাসৰ এবাৰ চেক গণৰাজ্যত আন এটা স্বর্ণ পদক জয় কৰিলে অসম কন্যা হিমাই 400 মিটাৰ দৌড়ত হিমাই অর্জন কৰিলে শ্রেষ্ঠত্ব ইয়াৰ পূৰ্বে মাত্ৰ 15 দিনৰ ব্যৱধানত হিমাই লাভ কৰিছিল 4টা কৈ সোণৰ পদক ইটোৰ পাছত হিটো খুন সোণৰ পদক যেন দৌৰিছে হিমাৰ পাছত আৰু সময়ৰ সৈতে দৌৰিছে হিমাই দৌৰৰ ট্ৰেকত লক্ষ্য যাৰ বিশ্বজয়ৰ পদক নহয় দৌৰে যাৰ নিচা রঙা দলিচা ভগাই শুকুলার আছে ট্রেক শুয়নি করে আর খেলপথারত হিমার দৌড়ে 130 কোটি ভারতীয় বুকু গদ গদ করে কি উপস্থিত দর্শক কি টেলিভিশনের পর্দা কি সোশ্যাল মিডিয়া সকলতে কেবল হিমা আর হিমা ভারত গৌরব অসম কন্যা হিমা দাস দুরন্ত যার গতি যার লক্ষ্য অপ্রতিরুদ্ধ দৌড়ানী বলে যা করা হয়েছে অভিহিত বিশ্ব দেশ রাজ্য জাতি আমার মুখে মুখে আমার অন্তরত ইতিহাস ধ্বজাবাহী এটাই নাম হিমা দাস ইটোর পিছত সিটো ধারাবাহিক স্বর্ণজয় ধিং এক্সপ্রেসর ১৮ দিনত 5টা কৈ সোণৰ পদকেৰে দেশবাসীক গৌরবান্বিত করেছে হিমা দাসে মাত্র 59.02 সেকেন্ড অর্থাৎ প্রায় 1 মিনিট এই 1 মিনিটত আমি কি করব পাৰো ভাবি চাওকচোন বাৰু দৌড়ার কথাকে যদি লওঁ কিমান দূর দৌড়িব পাৰিম আমি নিশ্চয় কলিতা খুড়ার কেঁকুৰিটোৰ পৰা আৰু অভিলেখ ৰচিলে 18 দিনত 5টাকৈ সোণৰ পদক আজোৰা দৌৰবিধ হিচাপে আৰু শেহতীয়াকৈ কোন 4টা পদক হিমাৰ নামত চাওঁ আহক ১৭ জুলাইত চেক গণৰাজ্যত অনুষ্ঠিত টেবৰ গ্ৰাপ্ৰিতত 200 মিটাৰ ইভেণ্টত স্বৰ্ণ পদক ২৩.২৫ সেকেণ্ডত দৌড় সম্পূৰ্ণ কৰি অসম কন্যাগৰাকীয়ে অৰ্জন কৰিছিল এইটো স্বৰ্ণ পদক একেদৰে 13 জুলাইত ক্লাডনো মেমৰিয়েল এথলেটিক্স মিটত স্বৰ্ণ জয় কৰে হিমাক এই 200 মিটাৰ দৌড় সম্পন্ন কৰিবলৈ সময়ৰ প্ৰয়োজন হৈছিল মাত্ৰ 23.43 সেকেণ্ড ৭ জুলাইত 200 মিটাৰ দৌড়ত স্বৰ্ণ জয় কৰিছিল হিমাই সেইটো আছিল পোলেণ্ড গ্ৰেণ্ড পিক্স আৰু কুণ্ট এথলেটিক্স মিটত এই ইভেণ্টটোত স্বৰ্ণ জয় কৰিবলৈ হিমাক সময় লাগিছিল 23.97 সেকেণ্ড আৰু জুলাইৰ 2 তাৰিখে পোজনানত অনুষ্ঠিত 200 মিটাৰ দৌৰত মাত্ৰ 23.65 সেকেণ্ডত হিমাই লাভ কৰিছিল শ্ৰেষ্ঠত্ব
হিমার এই ধারাবাহিক সফলতাত আনন্দিত হয়ে পড়েছে সমগ্র দেশবাসী। সকলে প্রশংসায় উপচাই পেলাইছে স্বর্ণ কন্যাগৰাকীক। সোশ্যাল মিডিয়াতো দেশৰ বিভিন্ন ক্ষেত্ৰৰ বিভিন্ন ব্যক্তিয়ে শুভেচ্ছা জনাইছে অসম কন্যাগৰাকীৰ এই দুৰ্দান্ত সফলতাত। আমি সকলোখিনি লৈ আহিম আপোনালোকলৈ, কাৰণ আজিৰ বিশেষ 30 মিনিটত আমি আপোনালোকক দিবলৈ যত্ন কৰিম হিমা দাসৰ জীৱনৰ আৰম্ভণিৰ পৰা এতিয়ালৈকে বিশ্ব দৰবাৰত কেনেকৈ অক্ষুণ্ণ ৰাখিছে হিমাই তেওঁৰ শ্ৰেষ্ঠত্ব। হিমাৰ সফলতাই পলকতে শুৱনি কৰি পেলালে সমগ্ৰ গাঁওখন। ঢিঙৰ কান্দুলি মাৰিত এতিয়া নাই কেঁচা আলি, ঘৰে ঘৰে উপলব্ধ হল বিজুলী বাতি। সঁচাকৈয়ে হিমাৰ ট্ৰেকৰ দুৰন্ত গতিয়ে কান্দুলি মাৰিলৈ কঢ়িয়ালে অফুৰন্ত আনন্দৰ সম্ভাৰ। মেপত বিচাৰি উলিয়াব নোৱাৰা গাঁওখন যেন এতিয়া সকলোৰে মুখে মুখে। হিমা দাস বিশ্ব ট্ৰেক আৰু ফিল্ড ইভেণ্টত পদক লাভ কৰা প্ৰথমগৰাকী ভাৰতীয় খেলুৱৈ। নগাঁও জিলাৰ ঢিঙৰ কান্দুলিমাৰি গাঁৱত জন্ম দেশবাসীৰ গৌৰৱ হিমা দাসৰ। তেওঁৰ পিতৃ ৰঞ্জিত দাস আৰু মাতৃ জোনালী দাস। এতিয়া সাধাৰণ এটা পৰিয়ালত জন্মগ্ৰহণ কৰা হিমা ছজন সন্তানৰ ভিতৰত কনিষ্ঠতম। শৈশৱৰ পৰাই হিমাৰ আছিল খেলাৰ দুৰ্বাৰ হেঁপাহ। সাধাৰণ ছোৱালীকৈ সদায় ব্যতিক্ৰম হিমা। ছোৱালীৰ লগত খেলাটো খেলাই ল'ৰাৰ লগতো ফুটবল খেলিবলৈ দূৰ দূৰণিৰ পৰা পথাৰলৈ ঢাপলি মেলিছিল হিমাই। মাক দেউতাকে এতিয়াও কৈ হাঁহে হিমাৰ পুৰণি দিনৰ কথাবোৰ। এবাৰ হেনো ঢিঙৰ কান্দুলি মাৰিৰ পথেদি যোৱা চলন্ত টাটা চুমুকু দৌৰি পিছ পেলাইছিল ঢিং এক্সপ্ৰেছ খ্যাত হিমা দাসে। সেয়া হয়তো হিমাৰ মনত খুদুৱনি গোটোৱা দৌৰৰ নিচাটোক জয় কৰাৰ আছিল আৰম্ভণি। তেতিয়াৰ পৰাই হিমাৰ মনত অংকুৰিত হৈছিল বিশ্ব জয়ৰ সপোন। হিমাৰ সুপ্ত প্ৰতিভাৰ কথা বাৰুকৈ জানিছিল প্ৰশিক্ষক শামসুল হকে। হিমাৰ ক্ৰীড়াৰ প্ৰতিভা দেখি প্ৰশিক্ষক শামসুল হকে হিমাক এথলেটিক্সত অংশগ্ৰহণ কৰিবলৈ উদগনি যোগায়। ইয়াৰ পৰাই আৰম্ভণি হৈছিল হিমাৰ যাত্ৰা। প্ৰশিক্ষক শামসুল হকৰ কথা সৰগত কৰি হিমাই জিলা ভিত্তিক খেলত অংশগ্ৰহণ কৰে। তাৰ পিছৰে পৰাই আৰম্ভ হয় হিমাৰ প্ৰকৃত প্ৰশিক্ষণ। প্ৰশিক্ষক শামসুল হকে উন্নত প্ৰশিক্ষণৰ বাবে হিমাক গুৱাহাটীলৈ যাবলৈ পৰামৰ্শ আগবঢ়ায়। প্ৰথমে তেওঁৰ পৰিয়ালৰ লোকে এই বিষয়ে আপত্তি কৰিছিল যদিও পিছলৈ হিমাই সৰুসজাই ষ্টেডিয়ামত প্ৰশিক্ষণ ল'বলৈ আৰম্ভ কৰে। তাৰপিছতে সৰু সজিয়াত প্ৰশিক্ষক নিপন দাসৰ প্ৰশিক্ষণ লাভ কৰি ৰাজ্যিক আৰু ৰাষ্ট্ৰীয় পৰ্যায়ত স্বপ্ৰতিভাৰে উজ্বলি উঠিবলৈ সক্ষম হৈছিল হিমাই। ২০১৮ চনৰ 4 এপ্ৰিলৰ পৰা 15 এপ্ৰিললৈ অষ্ট্ৰেলিয়াৰ গোল্ড কোষ্টত অনুষ্ঠিত হোৱা কমনৱেলথ গেমছত মহিলাৰ 400 মিটাৰ দৌৰ আৰু 400 মিটাৰ ৰিলেত সম্পূৰ্ণ কৰিছিল। That gives you an indication as to how much rain was coming down.
as they came into the home straight. মিটার দৌড় প্রতিযোগিতাত হিমায় ফাইনেল পর্যন্ত আগবাড়ি ষষ্ঠ স্থান লাভ করিবলৈ সক্ষম হৈছিল। তাৰ উপৰিও 400 মিটাৰ ৰিলে ৰেছত তেওঁ ভাৰতীয় দলৰ অংশ আছিল আৰু ফাইনেলত সপ্তম স্থান লাভ কৰিছিল ভাৰতে। এনেদৰে অসম গৌৰৱ হিমাই দেশৰ হৈ টপটপাই আছে বিশ্ব ক্ৰীড়াংগনত। হিমাক লৈ এতিয়া দেশৰ কিমান যে সপোন, ক্ৰীড়াৰ পথাৰত দুৰন্ত গতিৰে হিমাই ভাৰতলৈ কঢ়িয়াই আনক আৰু বহুতো সন্মান। হিমায় সৰুতে আৰু কি কি কৰিছিল জানে? জনাই যাম আপোনালোকক। আমাৰ এই বিশেষ অনুষ্ঠান দুৰন্ত হিমা। চহা জীৱন ভাল পায় হিমাই। ঘৰলৈ আহিলে খোলতাল নাগাৰা বজাই আনন্দ উল্লাসত বিলীন হৈ পৰে হিমা দাস। সৰুৰে পৰাই সাঁতুৰি নাদুৰি উমলি জামলি ভাল পোৱা হিমাৰ আছে এনে কেতবোৰ বিশেষ নষ্টালজিক কথা। গাঁৱৰ ছোৱালী হিমা, গাঁৱতে উমলি জামলি থাকি আপোন পাহৰা হৈ ভাল পায় হিমাই। বিশ্ব দৰবাৰে আজি চিনে হিমাক। এবাৰ চাবলে এটা অটোগ্রাফ লবলে যে কিমান হেঁপাহ অনুরাগীর, কিন্তু হাতুরি নাদুরি শৈশবর লড়ালি ধেমালিবর তাই পাহরে নো কেনে কই। আপন ঘরখন, আপন গাঁওখন, আপন মানুষবর, কিন্তু কেতিয়াবা আমনিও পায় হিমাই। এতিয়া আপন গাঁৱৰ মানুহৰ হাতে হাতে থকা স্মার্টফোন কেইটাত তাইর ফটো, তাইর ভিডিও, অলপো শান্তি নাই আপোনসকল, কেৱল ভিডিঅ' ভিডিঅ'। পিতাইক দিলেই নে এসেকা? এৰাটো আপোন মানুহখিনিৰ যে কিমান হেঁপাহ তাইও বুজে। এই আছে এই বিদেশ পাই গৈ হিমা। লগ পাইনো কেইদিন, সময়বোৰ এনেকৈয়ে ধৰি ৰখাৰ প্ৰয়াস হেমাথোন। ভাল লাগে আপোন মানুহবোৰৰো। এইখন হিমাৰ মহাবিদ্যালয়। এইখন বিদ্যালয়ৰ পৰাই পঢ়ি উচ্চতৰ মাধ্যমিকত হিমাই লাভ কৰিছিল প্ৰথম স্থান। তেতিয়াৰ পৰাই অতিকৈ আপোন হিমা। খেলাৰ লগতে পঢ়াটো থকা অপাৰ আগ্ৰহৰ বাবে সকলোৰে প্ৰিয় হিমা। আপোনজনক যেতিয়া বৰ ওচৰৰ পৰা ডাঙৰ হোৱা, শিক্ষা দীক্ষা, ক্ৰীড়া আদিত সুপ্ৰশিক্ষিত কৰি তোলা হয়, বুকুখন যে কিবা বুজাব নোৱাৰা আনন্দত ফুলি উঠে। মোৰ ছোৱালী, মোৰ ল'ৰা, মই পঢ়ুৱাইছিলোঁ, মোৰ লগত খেলিছিল, মোৰ লগতে ডাঙৰ হৈছিল আদি ইত্যাদি, কিমান নিভাজ সেই মই মোৰ আদি কথাবোৰ। হিমাৰ মহাবিদ্যালয়ত খোজ পৰাৰ লগে লগে একেই অনুভৱকে যেন কেমেৰাই আবদ্ধ কৰি ৰাখিলে। ইমান উৎসাহ, ইমান আৱেগ, সঁচাই ভাল লগা সকলোৰে অনুভূতিবোৰ। মথাউৰিটোৰ দাঁতিত মেটেকাৰ মাজত অকণমান যে ঠাই উলিয়াই বৰশী মৰাৰ আনন্দকণ, পাৰিলে মাজে মাজে তাত তুঁহ অলপমান বা গোবৰ এচটামান ছটিয়াই দিব পাৰিলে ইছ, হিমাও নাপাহৰে। ফিনলেণ্ডৰ বিশ্ব ট্ৰেক আৰু ফিল্ড ইভেণ্টত দেশক প্ৰতিনিধিত্ব কৰি সমগ্ৰ বিশ্বত ভাৰতীয় নাৰীৰ শক্তি দেখুৱাই মাত্ৰ 51.46 ছেকেণ্ডত হিমাই জিনিছিল স্বৰ্ণ। তাৰ পিছৰ পৰাহে হিমাক বিশ্বই জানিছিল।
বিশ্ববাসী ইচ্ছুক হৈছিল কোনে হিমা কান্দুলি মাৰিৰ হিমাজনী এতিয়াও সেই হিমা সমনীয়াৰে বৰশী মাৰি খেলি ধূলি ভাল পায় হিমাই বাহ বৰশীত এইটো চেঙেৰি এয়াই হিমা অবশ্যে ব্যঞ্জন কেনে বান্ধে হিমাই জানেনে জনাম আপনার ইটোৰ পিছত সিটো সোণৰ পদকেৰে অভিলেখ গঢ়িছে দৌৰবাণী হিমা দাসে হিমা দাসৰ এই সাফল্যত উৎফুল্লিত হৈ পৰিছে সমগ্ৰ দেশবাসী হিমাৰ এই প্ৰদৰ্শনক লৈ দৌৰবাণী শুভেচ্ছা জনালে ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ লগতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও আৰু আনন্দৰ ঢল বৈ গল হিমাৰ বাসগৃহটো পাঁচটাকৈ স্বৰ্ণ পদক অৰ্জন কৰি হিমাই পোলেণ্ডত চাৰিটা আৰু চেক গণৰাজ্যত শেহতীয়াভাৱে এটা স্বৰ্ণ পদক অৰ্জন কৰি যি হিমাক যি যিসকলে সমালোচনা কৰে তেওঁলোকক উচিত প্ৰত্যুত্তৰ দিছে আৰু হিমাই এতিয়াও যি সকলে যি আশা কৰি আছিলে যে অলিম্পিকৰ যি যাত্ৰা হিমাৰ সেয়া সফল হওক সকলে আশা কৰিছে বিশ জুলাইত হিমাই শেহতীয়াকৈ লাভ কৰিছিল সোণৰ পদক এইবাৰ অৱশ্যে হিমাৰ সোণৰ পদকৰ খবৰ নহয় খবৰ এইবাৰ ৰান্ধনি হিমাৰ কেৱল দৌৰিব জনাই নহয় ভাল ৰান্ধনিও হিমা হিমাই সোণৰ পদক পোৱাৰ পাছত সতীৰ্থৰ সৈতে দেওবাৰে কটালে এটা ব্যতিক্ৰমী দিন সেইদিনা নাছিল হিমাৰ প্ৰেক্টিচ সেয়েহে হিমাই ৰুমতে বনালে দাইল অসমীয়া মানুহে বনোৱা ধৰণে দাইল বনাই হিমাই খোৱালে লগৰবোৰক পলম নকৰি চাওঁচোন আহক হিমাৰ মুখেৰে হিমাইনো কি কলে আজি দেওবাৰ চ' প্ৰেক্টিচ নাই ফ্ৰী ৰুম পুৰা এনজয় লগতে আজি ইণ্ডিয়ান ষ্টাইলত বিশেষকৈ অসমীয়া ষ্টাইলত দালি বনাইছোঁ মানে ইমান ধুনীয়া লাগিছে ন খাই চবে পাগলা হৈ গৈছে মোৰ ৰুমৰ পৰা এনেকুৱা ইমান ধুনীয়া ধুনীয়া স্মেল আহিছে চবে কৈছে কি স্মেল আহিছে আমি মই আৰু চাৰিটা বেণ্ড গায়কৰ আছে মোৰ লগত সহযোগ কৰিছে যোগালি চ' বাহিৰত যিটো মানে বনোৱা সেইটো মজাই বেলেগ একদম মজা মানে লাভ ইউ থ্যাংক ইউ সো মাছ মন যায় এই ভিডিঅ'টো সম্প্ৰতি ভাইৰেল লগৰবোৰক হিমাই যেন দাইল বনাই খুৱাই পাৰ্টি দিলে অসমীয়া ষ্টাইলৰ দাইল খাই হিমাৰ সতীৰ্থসকলো বেছ সুখী হিমাৰ এই সুন্দৰ প্ৰদৰ্শনৰ পিছতে শুভেচ্ছা বাণীৰে উপচাই পেলাইছে দেশবাসীয়ে দৌৰবিদ হিমালৈ অসমীয়াতে শুভেচ্ছা বাণী লিখিলে ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে অপ্ৰতিৰোধ হিমাক তেওঁৰ প্ৰদৰ্শনৰ বাবে অসমীয়াতে টুইটাৰত শুভেচ্ছা জনালে ৰাষ্ট্ৰপতিগৰাকীয়ে 18টা দিনত 5টা সোণৰ পদক জয় কৰা হিমাক শুভেচ্ছাৰে উপচালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও প্ৰধানমন্ত্ৰী মোদীয়েও স্বৰ্ণকন্যাগৰাকীক অসমীয়াতে জনালে শুভকামনা ৰাষ্ট্ৰপতি প্ৰধানমন্ত্ৰীৰ উপৰিও মাষ্টাৰ ব্লাষ্টাৰ শচীন তেণ্ডুলকাৰেও ফোনযোগে অভিবাদন জনালে দৌৰবাণী হিমাক হিমাৰ শেহতীয়া প্ৰদৰ্শনক লৈ ক্ৰিকেটাৰগৰাকী সুখী হোৱাৰ লগতে অনাগত দিনত আৰু উন্নত প্ৰদৰ্শনেৰে আগবাঢ়ি যাবলৈ হিমাক উৎসাহ যোগালে ধিং এক্সপ্ৰেছ হিমা দাসক শেহতীয়াকৈ অভিনন্দন জনালে ৰাজ্যসভায়ো
ৰাজ্যসভাৰ অধ্যক্ষ ভেংকায়া নাইডুৱে অভিনন্দনৰ লগতে কঠোৰ পৰিশ্ৰমেৰে অলিম্পিকতো উজ্বলিবলৈ শুভেচ্ছা জ্ঞাপন কৰে হিমা দাসক। Continue to scale new heights in the field of athletics. I'm sure her perseverance and determination will inspire millions of our youth and a budding sports person to excel in their field of sports. We wish Ms. Hima Das all success in her future endeavors and hope that she would make the country proud by bringing many laurels in the coming years. হিমাই শেহতীয়াকৈ প্ৰদৰ্শন কৰা দুৰ্দান্ত প্ৰদৰ্শনক লৈ খুবেই সুখী পিতৃ মাতৃও। হিমাৰ এই প্ৰদৰ্শনত আনন্দৰ জোৱাৰ উঠিছে হিমাৰ ঢিংস্থিত ঘৰখনত। নিউজ 18ক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। পাছতিকে সোণৰ পদক লৈ দেশক যি আনন্দ কৰাইছে, লগতে আমি পিতৃ মাতৃ হিচাপে আমি খুবেই আনন্দিত হৈছোঁ। হিমাই দেখুৱাই দিলে যে মই কৰিব নোৱাৰা কাম হয়তো মোক নহ'ব। বানপানীৰ কাৰণে যিখিনি সাহাৰ্য কৰিছে আমি তাতো আনন্দিত। তেনেকুৱা ভাল কাম কৰিবলৈ আৰু আগবাঢ়ি যাওক হিমা, যি নেকি 18 দিনত আপোনাৰ 5টাকৈ সোণৰ পদক অৰ্জন কৰিছে, তাতো আমি বহুত সুখী। অসমবাসী ৰাইজেও তাইক তেনেকৈ আগুৱাই যাবলৈ আশীৰ্বাদ কৰক। হিমা বৰমাক আছে, মই আপোনাৰ পৰা জানিব ইচ্ছা কৰিম। যথেষ্ট সংখ্যক লোকে হিমাই পিঠিৰ বিষত ভুগি পেলাই এখন খেলত খেলিব নোৱাৰোতে সমালোচনা কৰিছিলে ছ'চিয়েল মিডিয়াত, কিন্তু হিমাই এতিয়া 18 দিনত 5টাকৈ সোণৰ পদক আনি সেইসকলক কিন্তু উচিত প্ৰতিদ্বন্দ্বিতা দিয়া নাই জানো, কি ক'ব? হিমাই উচিত প্ৰতিদ্বন্দ্বিতা কৰি তাৰ প্ৰত্যুত্তৰখিনি তাই নিজৰ শক্তিৰ সৈতে দেখুৱাই দিলে যে মানুহ অসুস্থ হয়, মানুহৰ দেহটো এটা যান্ত্ৰিকৰ দৰে, গতিকে সেই যান্ত্ৰিকৰ মাজত তাই সুস্থতা হৈ শ্ৰীহৰিৰ কৃপাত তাই যিখিনি কৰি দেখুৱালে, গতিকে কোৱাসকলে নিশ্চয় যুগমুখত চোনপৰা দৰে পৰিব। আমি গৌৰৱত পোৱা নাই, খুব সুখত কৈছোঁ কথাটো, কাৰণ হিমা আমাৰে ছোৱালী নহয়, সৰ্বভাৰতৰ ছোৱালী, আন্তঃৰাষ্ট্ৰীয় ছোৱালী, আমাৰ অসমৰে ছোৱালী, গতিকে সকলোৱে যদি একে সমালোচনা কৰিলেহেঁতেন শুনি ভাল পালোহেঁতেন, আমি আনন্দ পালোহেঁতেন। তাকে নকৈ বিপৰীতফালে কৰাৰ কাৰণে মই অৱশ্যে এজনক কৈছিলোঁ কথাটো, যে হিমাই এই আলোচনাখিনি পাছতে যে তাই গোল্ডৰ পাই পেলাই ক'লোঁ যে ঠিক, তাই প্ৰত্যুত্তৰটো ভালকৈ দিলে। আৰু তাতোতকৈ এতিয়া তাই 18 দিনত 5টাকৈ সোণৰ পদক পায় আমাৰ অসমবাসীলৈ যিখিনি গৌৰৱ কঢ়িয়াই আনিছে, তাতকৈ আমি নথি আনন্দিত। আৰু তাৰ মাজতো বিদেশত থাকি তাই অসমৰ যি বান পৰিস্থিতিৰ মাজত তাই যিখিনি ক্ষুদ্ৰ অৰিহণা আগবঢ়াইছে আমি ইমান ভাল পাইছোঁ, মানে ভাষা নাই ক'বলৈ। তেওঁক ভগৱানে তেনেকৈ শক্তি দিয়ক। তাই আত্মাখন খুব বহল, সৰল, সহজ, কিন্তু জেদি, মহাজেদি তাই। গতিকে তাই জেদৰ কাৰণে এইখিনি আগবাঢ়িব পাৰিছে। ইয়াততো মিডিয়াই সকলো গম পাইছে তাই অহাৰ আগত যিখিনি কণ্ডিশ্যন কৰিছিল, গতিকে সকলো আনে কৰক, ভগৱান স্থিতি থাকিলে কোনোৱেতো নুই কৰিব নোৱাৰে, গতিকে তেওঁ তাই ভগৱানৰ প্ৰতি একান্ত বিশ্বাস আছে। সেয়ে তাই আজি 18 দিনত 5টাকৈ সোণৰ পদক বুটলি আমাৰ অসমবাসীলৈ গৌৰৱ কঢ়িয়াই আনিব পাৰিছে। হিমাৰ এই অপ্ৰতিৰোধ্য সফলতাত উৎফুল্লিত সমগ্ৰ দেশবাসী। দৌৰৰ ট্ৰেকত হিমা আৰু হৈ উঠক তুৰন্ত। এতিয়া তাকেই যেন কামনা কৰিছে সকলোৱে। আৰু আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰাও হিমালৈ জনালোঁ অজস্ৰ শুভকামনা। ইয়াৰ লগে লগে দুৰন্ত হিমা এই বিশেষ অনুষ্ঠানৰ পৰা মই হিমাশ্ৰীয়ে বিদায় লৈছোঁ। নমস্কাৰ।